পুনৰ স্বাগতম জনাইছো বগলীয়া ঘাটৰ টোকোবাৰী ধুমুহৰ্ষ হত্যাকাণ্ড আৰু দুজন মাছমৰীয়াক নিশংসভাৱে হত্যা কৰা হৈছে দুৰ্বৃত্তই হত্যা কৰিছে দুগৰাকী মাছমৰীয়াক নিশা মাছ ধৰিবলৈ যোৱাৰ সময়তে দুয়ে হত্যা কৰিলে নীল বৰদলৈ আৰু বিভীষণ বৰদলৈক হত্যা কৰিছে দুৰ্বৃত্তই আজি পুৱা ভতিজাকে মৃতদেহ প্ৰত্যক্ষ কৰিলে তাৰপিছতে আৰক্ষীক খবৰ দিয়া হৈছে দুটা মৃতদেহ একেলগে উদ্ধাৰ হৈছে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আগবঢ়াইছে কিন্তু এতিয়ালৈকে কোনো লোককে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা নাই বা সোধা পোছা আৰক্ষীয়ে কৰিছে যদিও দুৰ্বৃত্ত কোন এতিয়া

আৰক্ষী বৰ্তমান তদন্ত জাৰি ৰাখি আছে বৰ্তমানলৈ কোনো ধৰণৰ মধ্যভাগে প্ৰকাশ কৰা নাই কাৰোবাৰ শত্ৰুতা আছিলে নীল বৰদলৈ বা বিভীষণ বৰদলৈ দুয়োগৰাকীৰে বা তেনেকুৱা কিবা শত্ৰুতাৰ খবৰ আছিলে সেই বিষয়ে আৰক্ষীয়ে পৰিয়ালবৰ্গৰ লগত যদি সোধ পোছ চলাইছে যদি তোমালোকে কোনো ধৰণৰ পৰিয়ালবৰ্গ আজি কোনো ধৰণৰ এটা সন্দেহ প্ৰকাশ কৰা নাই হয় ধন্যবাদ জ্ঞাপন কৰিছো আমাক এইখিনি আপডেট আপুনি জনালে পুবৰ্ণীয়া প্ৰাথমিক বিদ্যালয়ৰ পৰা গুৱাহাটীৰ নিৰুদ্দেশ হৈছে এগৰাকী চতুৰ্থ শ্ৰেণীৰ ছাত্ৰী সোমবাৰে বিদ্যালয়ৰ স্কুটীৰ ছুটিৰ পিছতে যেতিয়া তেওঁ ঘৰলৈ গৈ আছিল ঘৰ গৈ নাপালেই ছাত্ৰীগৰাকী এতিয়ালৈকে ঘৰ গৈ পোৱা নাই ছাত্ৰীগৰাকী নিশো ছাত্ৰীগৰাকীৰ নাম হৈছে নয়না তাঁতী নিশা পৰ্যন্ত কন্যাক বিচাৰি হাবাথুৰি খাই আছে পিতৃ মাতৃ আৰু পৰিয়ালৰ লোকে আৰু পৰিয়ালৰ লোকে কন্যাক বিদ্যালয়ৰ পৰা নিবলৈ অহাৰ আগতেই বিদ্যালয় কৰ্তৃপক্ষসকলেই পঠিয়াই দিছিলে ছাত্ৰীগৰাকীক চানমাৰী আৰক্ষীক নিৰুদেশৰ খবৰ দিছে তাৰপিছত আৰক্ষীয়ে বিশেষ গুৰুত্ব নিদিয়া কিন্তু অভিযোগ দুটা দুটামানৰ পৰাই নাই ছোৱালীজনী ঘৰত নাই তাৰপিছত মই স্কুলত বিচাৰি আহিলোঁ স্কুলতো নাই লগৰ তাতে গ'লোঁ লগৰ তাতেও নাই তাৰমানে মই থানাতো গ'লোঁ থানাৰ মানুহে ক'লে বোলে বিচাৰিলে অলপমান বিচাৰি কিনে ক'লে বোলে ভঙাঘৰ চাইডত গৈছে এতিয়া ভঙাঘৰ চাইডত আমি বিচাৰি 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 নাই তাকে যোগাযোগ মানে আমাৰ ওচৰতে আছে যদি কিবা কাৰণত যদি সি হয় মোক মাষ্টাৰী ফোন কৰি দিয়ে আজি মোক ফোনো কৰা নাই এসপ্তাহ দুই সপ্তাহমান হল মোক ফোনটো নকৰে নাজানো কি কাৰী নিখোজ হৈ আছে পৰিয়ালৰ লোকৰ মাজত হাহাকাৰ দীপাংকৰ আছে আমাৰ সতীৰ্থ দীপাংকৰে এই বিষয়ে অধিক জনাব দীপাংকৰ কলৈ যাব পাৰে ছাত্ৰীগৰাকী নিখোজ হৈ আছে আৰু কিয় গুৰুত্ব নিদিয়াৰ অভিযোগ কিন্তু বিদ্যালয় কৰ্তৃপক্ষই কেনেকৈ আচলতে ছুটি দি দিলে সেয়াও এটা কথা গোটেই বিষয়টুক ল গীতাশ্রী এটা সানমারী আরক্ষীর কিছু গা অনুমান হয়েছে কারণ যাকালি বিয়লির ভাগতে সানমারীক্ষী খবর দিয়া হয়েছিল যেটা এই চতুর্থ শ্রেণীর কনমানি যিগাকি নয়না তাী নিখোঁজ হওয়ার খবর বিয়পি করেছিল আর বিশেষকে পূ করণীয় যখন এল পি স্কুলৰ কর্তৃপক্ষ আছে তোলকে স্পষ্টভাবে কেছে যে যে স্কুল ছুটি অভিনাব অহা নাই আর অন দিনের দরে অকলে সেই ছাত্ৰীগৰাকীক দিয়া হৈছে এই ধৰণৰ এটা স্কুল পৰ্যবেক্ষৰ মন্তব্য এটা আহিছে আৰু প্ৰায় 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 চৌব্বিশ ঘণ্টা হবলৈ হৈছে আৰু এই চৌবিশ ঘণ্টা পৰ্যন্ত কিন্তু সেই কোম্পানীগৰাকীৰ কোনো সন্ধান বা খবৰ এই মুহূৰ্তত উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই পৰিয়ালৰ লোকে খবৰ পোৱা মতে লাষ্ট যিটো

কলাক্ষেত্ৰ নিযুক্তি পত্ৰ প্ৰদান কৰিছে এটা গুৰুত্বপূৰ্ণ দিশ আছিল যে আমাৰ যিসকলে ইঞ্জিনিয়াৰিং পাছ কৰে আৰু জুনিয়ৰ ইঞ্জিনিয়াৰ পৰীক্ষা পাছ কৰে অসমত শিক্ষকৰ নিযুক্তি দ্ৰুত গতিত হৈ আছিলে যদিও বহুদিনলৈ অভিযন্তাৰ নিযুক্তি হোৱা নাছিল আৰু তাৰ লগতে আমাৰ কনিষ্ঠ অভিযন্তাৰ নিযুক্তিও এক প্ৰকাৰ বন্ধ হৈ আছিল যোৱা বছৰকেইটাত আমি এক প্ৰকাৰ ক'বলৈ গ'লে পি ডাব্লিউ ডি ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট ৱাটাৰ ৰিচৰ্চ আৰু আমাৰ ইৰিগেশ্যন আদি বিভাগত আমি যথেষ্ট অভিযন্তা নিয়োগ কৰিছো জুনিয়ৰ অভিযন্তাও আমি নিয়োগ কৰিছো কেতিয়াবা এনেকুৱাও হৈছে যে একেজন ল'ৰাই প্ৰথমতে ৰুৰেল ডেভেলপমেণ্টত চাকৰি পাইছে তাৰপিছত ৱাটাৰ ৰিচৰ্চত চাকৰি পাইছে আৰু লাষ্টত আহি আহি পি ডাব্লিউ ডি পাব লাগে আজি পি ডাব্লিউ ডি পাইছে বহুত এনেকুৱাও বহুত কেইজনে ঘূৰি ঘূৰি আছে নিযুক্তি লওঁতে মই নামবিলাক কমত দেখা পাওঁ তেতিয়া মই সুধো যে ছাৰ চব পি ডাব্লিউ ডিতে আহিব খোজে মোৰো ভাল লাগে যে মই পি ডাব্লিউ ডি মন্ত্ৰী গতিকে কিন্তু এটাই মই কথা কম যে আমাৰ অসমত ইমান ইঞ্জিনিয়াৰ নিযুক্তি আগত কেতিয়াও হোৱা নাছিল আৰু এতিয়া ইঞ্জিনিয়াৰিং কলেজ বিলাকতো এটা ভাল পৰিৱেশ হৈছে ল'ৰা ছোৱালীৰ মনত এটা বিশ্বাস হৈছে যে পঢ়া শুনা কৰিলে আমি চাকৰি পাম চাকৰিৰ লগতে মই আমাৰ ইঞ্জিনিয়াৰসকলক অনুৰোধ কৰিম যে আমাৰ আজি যিহেতু পি ডাব্লিউ ডি বিল্ডিং আৰু আমাৰ ৰোড শ্বত নিযুক্তি হৈছে মই ভাবো যে আমাৰ কাৰিকৰী জ্ঞানসমূহক আমি কেনেকৈ চাকৰি কালত প্ৰয়োগ কৰিম তাক আমি লক্ষ্য ৰখাটো অতিকে প্ৰয়োজনীয় মই যোৱা তিনি চাৰি বছৰ লোক নিৰ্মাণ বিভাগৰ মই মন্ত্ৰী হৈ আছো মুখ্যমন্ত্ৰীৰ লগতে আৰু মই দেখা পাওঁ যে আমাৰ বহু সময়ত ইঞ্জিনিয়াৰসকলে ঠিকাদাৰসকলৰ ওপৰতে নিৰ্ভৰশীল হৈ থাকে চাইট ডিজিট একেবাৰে কম থাকে আৰু আনকি বহুত সময়ত এষ্টিমেট আদিও আমি নিজে চোৱাৰ অভ্যাসটো আমি কমাই পেলাম যেতিয়া এটা ৰাস্তানী জমা হয় তেতিয়া আমি বুজি পাব লাগিব যে ইয়াত ইঞ্জিনিয়াৰৰ কোনো কণ্ট্ৰিবিউচন দিয়া নাই কাৰণ যেতিয়া ৰাস্তা এটা বনাব মাজটো সদায় ওপৰত থাকিব আৰু মাজৰ পৰা পানী দুইটা চাইডলৈকে নিগড়িত হ'ব লাগিব তাক আমি কেম্বাৰিং বুলি কওঁ কেমবাৰিংকৈ পঢ়ো কিন্তু ৰাস্তা ঘাট যিটো পথ হল হৈছে ৰাস্তাৰ ঠিকাদাৰ সকল আহিছে আৰু তেওঁলোকে যেনেকে ৰাস্তা বনাই দিছে তেনেকে আমি চাইছো আমি আমি নিজৰ অভিযান্ত্ৰিক যিটো মূল্য সেইটো তাত আমি নিয়োগ কৰা নাই ঘৰৰ নিৰ্মাণতো আমি দেখা পাওঁ যে বিল্ডিংটো ৰং আদি হৈ থাকে কিন্তু নিৰ্মাণৰ সময়তে বহুত বিলাক ক্ৰেক আমি দেখা পাওঁ তাৰ মূল কাৰণটো হ'ল যে আমি নিৰন্তৰ তাত ভিজিট নকৰাৰ কাৰণে কিমান বালি দিছে কিমান চিমেণ্ট দিছে কিমান পানী মাৰিছে আমি কোনেও নাচাওঁ শেষত ৰংটো দি দিয়াৰ পিছতেই ভিতৰত গোটেইখিনি কথা সোমাই যায় উদ্বোধনৰ দিনাখন কোনেও একো গম নাপায় ব্ৰেকিং নিউজ এই মুহূৰ্তত মঙলদৈ বেজপাৰাত ভয়ংকৰ পথ দুৰ্ঘটনা হৈছে তীব্ৰবেগী বাহনে মহতিয়ালে চাৰিগৰাকীকৈ ছাত্ৰক বাহনৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে চাৰি ছাত্ৰ আৰু গুৰুতৰভাৱে আহত হৈছে ছাত্ৰ লাচিত ডেকা গকুল কলিতা আহত হৈছে সম্ৰাট কলিতা আৰু মানৱ কলিতা সম্ৰাট কলিতা আৰু গকুল কলিতাক উন্নত চিকিৎসাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে আৰু আহত আটাইকেইজন ছাত্ৰ ঢাহি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ এতিয়াও সন্ধান নাই কাহিলীপাৰাস্থিত শ্ৰৱণ বাধাগ্ৰস্ত চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা নিৰ্দেশ হোৱা ছাত্ৰজনৰ দেওবাৰে পুৱাৰে পৰা সন্ধানহীন হৈ আছে যোৰহাটৰ আকাশ গগৈ নামৰ ছাত্ৰজন দুই বন্ধুৰ সৈতে পুৱাৰ ভাগতে হোষ্টেলৰ পৰা ওলাই গৈছিল ওলাই যোৱা বুলি কোৱা হৈছে দুই বন্ধুক উদ্ধাৰ কৰিছে ঠিকেই কিন্তু বৰ্তমানেও সন্ধান লাভ কৰা নাই আকাশজ্যোতিৰ পুত্ৰক বিচাৰি পৰিয়ালৰ লোকৰ মাজত হাহাকাৰ ইফালে মহানগৰীৰ বালাজী মন্দিৰৰ সমীপত ছাত্ৰজনক একাংশ লোকে দেখিছিল যদিও তাৰপিছত ক'লৈ গ'ল তাৰো কোনো সঠিক তথ্য আৰক্ষীয়ে লাভ কৰা নাই কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাক লৈ আজি উত্তাল হৈ আছে দেশ নিখিল ভাৰত চিকিৎসা সংস্থাৰ উমৈহতীয়া সংঘৰ আজি দেশজুৰি বহিৰ চিকিৎসা সেৱা বন্ধৰ ঘোষণা চিকিৎসকৰ সুৰক্ষা নিশ্চিতকৰণৰ দাবীৰে চিকিৎসক গোটৰ প্ৰতিবাদ ন আগষ্টত কলকাতাৰ আৰ জি কাৰ মেডিকেল কলেজ হাস্পতালত সংঘটিত হৈছিল নৃশংস ঘটনা দিল্লী এইমছৰ চিকিৎসক তথা শিক্ষাৰ্থীয়ে অ' পি ডি সেৱা বন্ধ কৰি একেলগে বহিৰ প্ৰতিবাদত हमारे लिए सेकेंड होम है अगर हम यहाँ पे ही सेफ नहीं है तो हम कहाँ सेफ है तो हम सरकार से और कुछ नहीं मांग रहे हम बस हमारी सेफ्टी मांग रहे हैं उसको एक टाइम फ्रेम दिया है। जब तक तो उस टाइम फ्रेम में अगर नहीं मानी जाती है, कि तब तक है कि और डॉक्टर्स को से आपके मार्फत केंद्र सरकार और राज्य सरकार को ये विनती करते है की आप वो मैटर में दखल दीजिए और तुरंत वो मैटर में सीबीआई बिठाए और जो भी लोग इन्वॉल्व है उनको फांसी देनी चाहिए जो कहीं भी हो सकता है वो यहाँ भी हो सकता है तो हमारे कॉलेज में हमें सेफ्टी के लिए चाहिए कि यहाँ पे रेजिडेंट के लिए रेस्ट रूम बनाया जाए सीसीटीवी बनाया जाए उनके लिए प्रॉपर रूम बनाया जाए ताकि वो रेस्ट कर सके और अपने ही कॉलेज में सेफ फील कर सके तुरंत कार्रवाई इसके ऊपर हो जब तक कार्रवाई नहीं होगा सीबीआई को सौंपा नहीं जाएगा हमारा प्रोटेस्ट चलता रहेगा जब तक पश्चिम बंगाल की वह पीड़िता को न्याय नहीं मिलता तब तक हम हमारी स्ट्राइक शुरू रखेंगे और जल्द से जल्द का सख्त कानून बनाया जाए ताकि डॉक्टर्स की सेफ्टी और जरूरत के मांगे पूरी हो सके हम लोग को एक सेंट्रल प्रोटेक्शन एक्ट चाहिए जिसके तहत हमारी सिक्योरिटी प्रॉपर हो ऐसे में एक सी बी आई जाँच हो साथ जो अपराधी है रियल अपराधी को पकड़ा जाए उन्हें फांसी लटकाया जाए तो इसमें सीधा सीधा दिख रहा है की जो जाँच है वो निष्पक्ष नहीं हो रही है मुझे लगता है की देश के लिए सबसे काला दब्बा है देश का आजादी पे हम चाहते हैं कि हमारे डी में हमारी सेफ्टी बढ़ाई जाए सी सी टी इंस्टॉल हो सारे जो भी इंफ्रास्ट्रक्चर्स हैं उनमें जो जो करेक्शन मॉडिफ़िकेशन चाहिए वो इंप्लीमेंट हो কলকাতাৰ আৰ ঠিকৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালত অঘৰিত ধৰ্ষণ কাণ্ডৰ টোলপাৰ লগাই আছে সমগ্ৰ দেশতে এগৰাকী কনিষ্ঠ চিকিৎসকক ধৰ্ষণ কৰি হত্যা কৰিছিল সঞ্জয় ৰয় নামৰ সেই পাখণ্ডটোৱে কলকাতা আৰক্ষীৰ কল্যাণ বোৰ্ডত স্বেচ্ছাসেৱক হিচাপে কৰ্মৰত হৈ আছিল সঞ্জয় আৰু গ্ৰেপ্তাৰৰ পিছতে এতিয়া পোহৰলৈ আহিছে যে কিমান আচলতে অপৰাধজনিত কাম কাজৰ সৈতে জড়িত হৈ আছিল সঞ্জয় মূল অভিযুক্ত চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে আৰক্ষীৰ স্বেচ্ছাসেৱক হোৱাৰ সুবাদতে আৰ জি কৰ এই চিকিৎসা মহাবিদ্যালয়খনৰ বিভিন্ন বিভাগত অনাধিকাৰ প্ৰৱেশৰ আছিল যেন অনুমতি বা প্ৰৱেশ যেন কৰিবলৈ সক্ষম হৈছিল ধৰ্ষণকাৰী তথা হত্যাকাৰী সঞ্জয় ৰয়ে মেডিকেল কলেজখনত আৰম্ভ কৰি দিছিল দালালী পৰ্যন্ত যে ৰোগীক ভৰ্তি কৰোৱাৰ নামত উৎকোচ লোৱা বা চৰকাৰী চিকিৎসালয়ৰ পৰা নাৰ্ছিং হোমলৈ ৰোগী পঠিয়াই দিয়া এইবোৰ ক্ষেত্ৰত কমিশন লৈছিল সঞ্জয় নিজকে কলকাতা আৰক্ষীৰ জওয়ান বুলিও পৰিচয় দিছিল বহুতকে একাধিক মহিলাক বিবাহ জি কর চিকিৎসা মহাবিদ্যালয়ত কর্মরত মহিলাক ব্যা ব্যৱহাৰ করারও অভিযোগ আছিল ধৰ্ষণকাৰীটোৰ বিৰুদ্ধে উল্লেখযোগ্য যে ধৰ্ষণকাৰী সঞ্জয় ৰয়ৰ মোবাইলত আৰক্ষীয়ে লাভ কৰিছে বহু সংখ্যক আনকি অশ্লীল ভিডিঅ অপরাধ মানসিকতাৰ সঞ্জয় রক ফাঁচীৰ দাবিতে এতিয়া দেশজুৰি প্ৰতিবাদ হৈ আছে আৰু কলকাতাৰ আৰ জিকাৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালত শুকুৰবাৰৰ নিশা বাৰু কি ঘটিছিল সেই কথা শুনিলে সকলো সভ্য লোকৰে হৃদয় কপি নুঠি নোৱাৰে শুকুৰবাৰে নিশা হাস্পতালৰ ছেমিনাৰ হলত চাৰি সতীৰ্থৰ সৈতে আছিল দুৰ্ভগীয়া চিকিৎসকগৰাকী একত্ৰিছ বছৰীয়া চিকিৎসকগৰাকীয়ে খাদ্যৰ অৰ্ডাৰ দি ছেমিনাৰ ৰুমতে নিশাৰ আহাৰ গ্ৰহণ কৰিছিল আটাইকেইজনে নিশা একেলগে অলিম্পিকৰ জাভলিন থ্ৰ'ৰ নিৰাজ চোপ্ৰাই ৰূপৰ পদক জয় কৰা সেই খেল উপভোগ কৰি আছিলে খেল চাই উঠি সতীৰ্থসকলে তাৰ পৰা ওলাই যায় ইফালে একত্ৰিছ বছৰীয়া চিকিৎসকগৰাকী নিশা প্ৰায় তিনি বজাত ছেমিনাৰ ৰুমতে শুই পৰিছিল আৰু পুৱতি নিশা প্ৰায় চাৰি বজাত ধৰ্ষণকাৰী সেই ছেমিনাৰ ৰুমত প্ৰৱেশ কৰিছিলে প্ৰথমে চিকিৎসকগৰাকীক ধৰ্ষণ আৰু চিকিৎসকগৰাকীয়ে চিঞৰ বাখৰ কৰা তেওঁক ডিঙি চেপি হত্যা কৰিছিল পুৱা প্ৰায় সাত বজাত চিকিৎসকগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল তীৰ্থনগৰী হাজোত কাইলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই উন্মোচন কৰিব অসমৰ দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী তথা প্ৰথম অসমীয়া ৰাজ্যপাল লোমানৱ বিষ্ণুৰাম মেধিৰ প্ৰতিমূৰ্তি প্ৰয়াত বিষ্ণুৰাম মেধিৰ হাজো ভৰালী তোলাস্থিত নিজৰ বাসভৱনৰ শিশু কল্যাণ ভৱনত নিৰ্মাণ কৰা সাত ফুট উচ্চতাৰ প্ৰতিমূৰ্তি উন্মোচন কৰি ৰাজহুৱা সভাতো অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে মুখ্যমন্ত্ৰীৰ আগমনক লৈ প্ৰস্তুতি চলিছে হাজো বিজেপি তথা প্ৰশাসনতো আৰু মুখ্যমন্ত্ৰীক চেচা দলঙৰ পৰা পাখামেলালৈকে মটৰ চাইকেল ৰেলী কৰি আদৰি অনাৰ প্ৰস্তুতিও চলাইছে হাজো বিজেপিৰ যুৱ মৰ্চাই ভাৰতীয় বহুজাতি কোম্পানী চিম্ফনী লিমিটেডে মুকলি কৰিছে নতুন অত্যাধুনিক কুলাৰ আৰু গীজাৰ আৰু গোৱাত দুদিনীয়া অনুষ্ঠিত হোৱা যি কাৰ্যসূচী চেয়াৰমেনছ ক্লাব দুহেজাৰ তেইছ চৌব্বিছ অনুষ্ঠান য'ত আমন্ত্ৰিত শীৰ্ষ বাণিজ্যিক অংশীদাৰসকলক সম্বৰ্ধনা জনোৱা হয় চিম্ফনী লিমিটেডে যেনে স্ফা চনা আৰু ছ'ল' এই তিনিটা ৰেঞ্জৰ গীজাৰ মুকলি কৰিছে চুলি বাবে ক্ষতিকারক নোহোৱাকৈ ডিজাইন কৰা হৈছে এই নতুন গিজাৰসমূহ দহ পোন্ধৰ আৰু পঁচিছ লিটাৰ ক্ষমতাত উপলব্ধ হব সিমফেনি গিজাৰসমূহ প্ৰতিটো ইউনিটত টাইটেনিয়াম প্রো সুপেরিয়র গ্লাছ লাইন কোটেড টেংক নিৰ্মাণ কৰা হৈছে যিয়ে বৰ্ধিত সাইটত স্থায়িত্ব আৰু সুৰক্ষা প্ৰদান কৰিব আৰু তাৰোপৰি ইনক্লং গ্লাছ কোটেড হিটিং এলিমেণ্টে নিৰ্ভৰযোগ্যতা আৰু পৰিৱেশৰ বাবে প্ৰতিষ্ঠানটোত এক নতুন মাপকাঠি স্থাপন কৰে স্বাধীনতা দিৱসৰ প্ৰাক্ষণত কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ হাৰ ঘৰ ট্ৰিৰংগা কাৰ্যসূচী খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ পৰা আৰম্ভ এই কাৰ্যসূচী খানাপাৰাৰ পৰা জি এছ ৰোড হৈ আই এছ বি টি লৈ যাব ৰেলী পুনৰ আপোনালোকক এই দৃশ্য দেখুৱাইছোঁ স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত হাৰ ঘৰ তিৰংগা কাৰ্যসূচী ৰাজ্যৰ বিভিন্ন ঠাইত অনুষ্ঠিত হৈছে আৰু এয়া বিশেষ মহানগৰ জিলাত এয়া বিশেষ কিছু কাৰ্যসূচী হাতত লৈছে মহানগৰ কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ এই কাৰ্যসূচী হাৰ ঘৰ ট্ৰিৰংগা কাৰ্যসূচী

strong money might and steel weather report presented by sunrise